এপলিনা টাইমিটর প্রতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লৈ আনিছো এটা শোকাবহ দুৰ্ঘটনাৰ খবৰ এজন ছাত্ৰ বিদ্যালয়লৈ গৈ থাকোঁতে শোকাবহ মৃত্যুক আকোৱালি ল'বলগা হ'ল এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে পুনৰ ৰাজ্যত এখন তীব্ৰবেগী ট্ৰাকে মহতিয়াই লৈ গৈছে এজন দশম মানৰ ছাত্ৰক বাইহাতত সংঘটিত হৈছে এই শোকাবহ পথ দুৰ্ঘটনাটো পুৱাই যি শোকাবহ পথ দুৰ্ঘটনা সমগ্ৰ বাইহাতত এতিয়া শোকৰ ছাঁ পৰা পৰিলক্ষিত হৈছে পুনৰ ৰাজ্যত শোকাবহ পথ দুৰ্ঘটনা পুনৰ এটা শোকাবহ পথ দুৰ্ঘটনা হৈছে দুৰ্ঘটনাৰ পিছতে উত্তপ্ত হৈ পৰিছে পৰিস্থিতি তীব্ৰবেগী ট্ৰাকে মহতিয়াই নিছে স্কুলীয়া ছাত্ৰ এজন স্কুলীয়া ছাত্ৰক তীব্ৰবেগী এখন ট্ৰাকে মহতিয়াই লৈ গৈছে কামৰূপৰ ননৰা অৰ্জুন তলত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাটি তাতে নিহত কৰৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দশম মানৰ ছাত্ৰ এজন দশম মানৰ ছাত্ৰৰ মৃত্যুক আকোৱালি ল'বলগা হৈছে দুৰ্ঘটনাৰ পিছতে উত্তপ্ত হৈ পৰিছে দুৰ্ঘটনাস্থলীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে উত্তেজিত ৰাইজে পথ অৱৰোধ কৰিছে ঘটনাস্থলীত আৰক্ষী পলমকৈ উপস্থিত হোৱাৰ অভিযোগত সৃষ্টি হৈছে এই উত্তপ্ত পৰিস্থিতি উত্তেজিত ৰাইজে অৱৰোধ কৰিছে গুৰেশ্বৰ পথ পৰৱৰ্তী সময়ত আৰক্ষী উপস্থিত হোৱাৰ পিছতো আৰক্ষীকো জবাবদিহি কৰিছে উত্তেজিত ৰাইজে অৰ্কিড কৃষ্ণ দেৱদাস নামৰ মেধাৱী ছাত্ৰজনৰ মৃত্যুক লৈ শোকৰ ছাঁ বাইহাতত এটা শোকাবহ পথ দুৰ্ঘটনা দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ নম্বৰ A01DD3367 এই শোকাবহ পথ দুৰ্ঘটনাৰ পিছতে এতিয়া শোকৰ ছাঁ পৰিছে সমগ্ৰ বাইহাততে পুৱাই বিদ্যালয়লৈ ওলাই আহিছিল অৰ্কিড কৃষ্ণ দেৱদাস নামৰ ছাত্ৰজন কৰৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰ আছিলে অৰ্কিড কৃষ্ণ দেৱদাস এজন মেধাৱী ছাত্ৰক সকলো দিশতে মেধাৱী বা সকলো দিশতে পাৰ্কত এজন ছাত্ৰক হেৰুৱাই বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আৰু সহপাঠী সকলো মৰ্মাহত হৈ পৰিছে ঘটনাৰ পিছতে যিহেতু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে গুৰেশ্বৰৰ পথত গুৰেশ্বৰৰ পথত যি দুৰ্ঘটনা সংঘটিত হৈছে এই দুৰ্ঘটনাক লৈ উত্তেজিত ৰাইজে পথ অৱৰোধ কৰিছে কিয়নো ঘটনা সংঘটিত কৰাৰ বহু সময় পৰ্যন্ত আৰক্ষী ঘটনাস্থলীত উপস্থিত নোহোৱাৰ অভিযোগ উত্থাপন হৈছে ঘটনা সংঘটিত হোৱাৰ পিছতে যিসকল প্ৰত্যক্ষদৰ্শী আছিলে তেওঁলোকে আৰক্ষীক খবৰ দিছিলে বাইহাত চাৰিআলি আৰক্ষীক খবৰ দিয়া হৈছিল দুৰ্ঘটনা সন্দৰ্ভত কিন্তু কোনো আৰক্ষীৰ কোনো লোকেই ঘটনাস্থলীত উপস্থিত নোহোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু পৰৱৰ্তী সময়ত অৰ্থাৎ বহু পলমকৈহে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহ চমজি লৈছে এই ঘটনাৰ পিছতে আৰক্ষীৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰি সেই লোকসকলে উত্তেজিত লোকসকলে পথ অৱৰোধ কৰিছে গুৰেশ্বৰৰ পথ অৱৰোধ কৰিছে বহু ঘণ্টা ধৰি এই দুৰ্ঘটনাৰ পিছতে পথটোত ব্যাপক যানজঁট সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে আৰু মেধাৱী ছাত্ৰজনৰ মৃত্যুক লৈ সমগ্ৰ বাইহাততে এতিয়া শোকৰ ছাঁ পৰিছে পুনৰ ৰাজ্যত এতিয়া শোকাবহ পথ দুৰ্ঘটনা বিশেষকৈ বাইহাতত সংঘটিত এই পথ দুৰ্ঘটনাটোৱে এতিয়া পুৱাৰ ভাগতে সকলোকে কন্দুৱাই গৈছে কৰৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আৰু সতীৰ্থৰ সমান্তৰালভাৱে সকলোকে কন্দুৱাই তোলা পৰিলক্ষিত হৈছে কিয়নো এজন মেধাৱী ছাত্ৰক হেৰুৱাই মৰ্মাহত হৈ পৰিছে সকলো আৰু আজিৰ পুৱাই এই শোকাবহ মৃত্যুক আকোৱালি ল'ব লগা হৈছে অৰ্কিড কৃষ্ণ দেৱদাস নামৰ এই মেধাৱী ছাত্ৰজনে এটা শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে বাইহাতাৰ অৰ্জুন তলত এখন চিমেণ্ট ভৰ্তি ট্ৰাকে মহতিয়াই লৈ যোৱাৰ পিছতে থিতাতে ঢলি পৰে দশম মানৰ ছাত্ৰজন আৰু থিতাতে মৃত্যুক আকোৱালি ল'ব লগা হয় দশম মানৰ ছাত্ৰ কৰৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দশম মানৰ ছাত্ৰ অৰ্কিড কৃষ্ণ দেৱদাস নামৰ ছাত্ৰজনে তীব্ৰবেগী ট্ৰাকে মহতিয়াই লৈ গৈছে স্কুলীয়া ছাত্ৰজনক কামৰূপৰ ননৰা অৰ্জুন তলতে সংঘটিত হৈছে পুৱাই বিদ্যালয়লৈ ওলাই গৈছিল ছাত্ৰজন আৰু বিদ্যালয়লৈ ওলাই যোৱাৰ অৱস্থাতে এনেধৰণে শোকাবহ দুৰ্ঘটনাত পতিত হ'ব লগা হৈছে দুৰ্ঘটনাৰ পিছতে ঘটনাস্থলীত অকণমান লোকে লোকাৰণ্য হৈ পৰে আৰু আৰক্ষীক খবৰ দিয়াৰ পিছতো কিন্তু আৰক্ষী ঘটনাস্থলীত সময়মতে উপস্থিত নোহোৱাৰ অভিযোগ উত্থাপন কৰি উত্তেজিত ৰাইজে পথ অৱৰোধ কৰে আৰু পৰৱৰ্তী সময়ত যেতিয়া আৰক্ষী ঘটনাস্থলীত উপস্থিত হয় আৰক্ষীকো জবাবদিহি কৰে উত্তেজিত ৰাইজে সমগ্ৰ দুৰ্ঘটনা সন্দৰ্ভত বহু সময় পৰ্যন্ত তীব্ৰ যানজঁটৰ সৃষ্টি হয় গুৰেশ্বৰৰ পথত আৰু অন্যহাতে বহু সময়লৈকে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় গুৰেশ্বৰৰ পথত অতি মৰ্মান্তিক ঘটনা এইমাত্ৰ সংঘটিত হ'ল আমাৰ বিদ্যালয়ৰ দশম শ্ৰেণী ছাত্ৰ কৰৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৰ্কিড কৃষ্ণ দেৱদাস তেওঁক মানে এই আমাৰ কাষতে থকা এই ট্ৰাকখনে চাৰিচুক বাহনখনে আচুকীয়া এই বাহনখনে চিমেণ্টৰ গাড়ী এইখনে আমাৰ এই ছাত্ৰজন চাইকেল লৈ আহিছিল বিদ্যালয়লৈ
কিন্তু এই গাড়িখনে আহি ছাত্রজনক খুন্দিয়াই মহতিয়াই লগে লগে মানে ছাত্রজনের মৃত্যু ঘটিল। অতি মর্মান্তিক মানে আমি আটাই বড় দুঃখ পাইছো কথাটি। আর ছাত্রজন সর্বগুণ সম্পন্ন আছিল, ক্রীড়া সাহিত্য পড়ার কথা তো নক, দশম শ্রেণীর রোল নম্বর এক, তার মানে অতি মর্মান্তিক আমি বহুত দুঃখ পাইছো ঘটনা। এই ঘটনার মানে আলম লো আমি থানা বা প্রশাসন আটাইকে মানে উচিত ব্যবস্থা গ্রহণের অনুরোধ জানাইছো। কোন ফালের আছে ছাত্রজন? বেহাটা চারিআলির আছিল, মানে ইয়ার বাসিন্দা নয় যদি বেহাটা চারিআলি থাকি লো আমার বিদ্যালয় অহা যাওয়া করে। মানে আমি এটাই আমার অনুরোধ যাতে যায় আমার ছাত্রজনের উপর করলে গাড়িখানে বা গাড়ির কর্মচারী আমি উপর শাস্তি পাতো।